শাসকীয় পক্ষৰ নেতা মন্ত্ৰীৰ ফেচবুক টুইটাৰত ৰাজ্যৰ ৰাজপথ দেখিলে সুইজাৰলেণ্ড যেন লাগে। আকাশৰ পৰা ড্ৰোনেৰে লোৱা দৃশ্য চালে চাই থাকিবৰ মন যায়। পিছে অসমৰ মাটিত পৰিৱেশ বেলেগ। মসৃণ পথ বোলা শব্দ যুগলেৰে ৰাহি জোৰা নাহে অসমৰ বাটপথৰ। কি লাগেৰে ৰাজ্যিক পথেই হওক বা ৰাষ্ট্ৰীয় ঘাইপথ, এই দৃশ্য শিৱসাগৰৰ। শিৱসাগৰত 11 মাহ ধৰি বন্ধ হৈ আছে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য, ফলত বাৰুকৈয়ে জীয়াতু ভুগিছে ৰাইজে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ মইমতালিৰ বাবে যাত্ৰা পথত যমৰ যাতনা ভুগিছে ৰাইজে। কাকোৱে কেৰেপ নকৰে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। নিম্নমানৰ কাম আৰু বৰ্ধিত সময়সীমা, ধন লুটি ঠিকাদাৰ পলাই যায়, নিবিদা বাকচতে আবদ্ধ হৈ থাকি যায়। এয়াই এতিয়া উজনিত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্যৰ গতিগুত্ৰ। অনিশ্চয়তাৰ মাজত সোমাই পৰিছে শিৱসাগৰৰ পৰা জাজিলৈকে 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য। বিগত 11 মাহ ধৰি 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য শিৱসাগৰত সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। ঠিকাদাৰে ইতিমধ্যেই কাম এৰি পলায়ন কৰিলে। জুন মাহৰ পৰা 4টা নতুন ঠিকাদাৰী প্ৰতিষ্ঠানে জাজিৰ পৰা ডিমৌলৈকে আধৰুৱা হৈ থকা 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব বুলি NHIDCL আৰু প্ৰশাসনে আশ্বাস দিছিল। কিন্তু এই পৰ্যন্ত নিৰ্মাণ কাৰ্য নহ'ল আৰম্ভ, কাৰণ পথছোৱা নিৰ্মাণৰ বাবে আহ্বান কৰা নিবিদা আজিও বাকচতে বন্দী হৈ আছে। শেহতীয়াকৈ NHIDCL কৰ্তৃপক্ষ আৰু জিলা প্ৰশাসনে জনসাধাৰণক আশ্বাস দিছিলে যে জুন মাহৰ ভিতৰত পুনৰ কাম আৰম্ভ হ'ব, কিন্তু বৰ্তমান জুলাই মাহ শেষ হ'ল, আগষ্টত ভৰি দিলেহি, এতিয়ালৈকে পুনৰ নিৰ্মাণ কাৰ্য আৰম্ভ নহ'ল। এনে অনিশ্চয়তাৰ মাজতে পোহৰলৈ আহিছে আন এক বিয়াগোম কেলেংকাৰী। 4-লেনযুক্ত পথ সংযোগী দলঙৰ শতাধিক গাৰ্ডাৰ নিৰ্মাণত ব্যাপক কেলেংকাৰী পোহৰলৈ আহিছে। GDCL ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰিছিল এই গাৰ্ডাৰসমূহ। লেবৰেটৰীৰ পৰীক্ষাত ধৰা পৰিছে এই গাৰ্ডাৰসমূহ অতি দুৰ্বল, নিম্নমানৰ আৰু ব্যৱহাৰৰ অনুপযোগী বুলি। অথচ 2021 চনতে তাৰ বাবদ GDCL নামৰ কোম্পানীটোৱে NHIDCLৰ পৰা সৰকাই নিলে 17 কোটি টকা। NHIDCLৰ সংশ্লিষ্ট অভিযন্তাই ধন মোকলাই দিয়াৰ আগেই কিয় পৰীক্ষা কৰা নাছিল তাক লৈও ৰহস্য সৃষ্টি হৈছে। ইপিনে বৰ্তমান খোদ NHIDCLএ এই তথ্য সদৰি কৰাত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দল সংগঠনে, লগতে উচিত তদন্তৰ দাবী তুলিছে। ব্যৱহাৰৰ অনুপযোগী যদি গাৰ্ডাৰ পুনৰবাৰ যদি দলঙত যদি ব্যৱহাৰ কৰিবলগীয়া হয় তেনেহ'লে নিশ্চয়কৈ দলঙৰ আয়ুস কিমান দিন হ'ব তাত এটা প্ৰশ্ন আছে। গতিকে ৰাইজৰ টকাসমূহ আচলতে এনেধৰণে পৰিত্যক্ত অৱস্থাত আচলতে পৰি আছে আৰু লুটিপুটি আছামে খাই পিনি গুচি গৈছে। গতিকে খুব সোনকালে ইয়াৰ ওপৰত প্ৰতিবাদী কাৰ্যসূচী হাতত আমি তুলি ল'ম। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।